গুড মৰ্নিং ফ্ৰেণ্ডছ, ফিটনেছ ব্লগ চেনেলত আপোনালোকে সকলোকে ৱেলকাম জনাইছো। বহুত দিনৰ পাছত আজি ভিডিঅ' আৰম্ভ কৰিছো। বহুত বছৰ পাছত এক্সাম এটা দিব যাম বুলি ক'লে ভুল নহ'ব। প্ৰথমবাৰ মোৰ লাইফৰ প্ৰথম এক্সাম হয় এইটো। আগতেতো হায়াৰ ছেকেণ্ডেৰী মেট্ৰিকো দিছোঁ, গ্ৰেজুৱেশ্যনৰ এক্সাম দিছোঁ আৰু পি জি এক্সামো দিছোঁ, কিন্তু কি হয় এইটো এক্সামটো অলপ বেলেগ হয়। মানে প্ৰথমবাৰ চাকৰি বুলি নহয়, এতিয়া মই গৈলোঁ পাছিঘাটলৈ। থেংক ইউ থেংক ইউ বৰা, একদম অল দা বেষ্ট অলৱেজ। তোমালৈ থাকি অল দা বেষ্ট। থেংক ইউ থেংক ইউ। চবে একদম মানে ৱেলিজ কৰি আছে, লাজ লাগি আছে একদম। আর একদম তো বেহালে কি বা হবো, জানিছেন নাই পহাই নাই কি একদম দিয়ে জানি আর পাস কই দে তোমাকে একদম যোনদিনাখন রিজাল্ট দিব পাস করলে এইটো ভিডিও দিম, পাস নকলে নিদো, কারণ অলপ অলপ প্রথমবার হয়তো অলপ লাজ থাকিব ন, সবাই গম পাই গেল এক্সাম দিব বুলি। মোক কৈ দিলোঁ, একচুৱেলি অলপ ইজি ইজি টাইপো আছিলে, কিন্তু কি হয় এতিয়া ফাটিছে আৰু অলপ ভয় ভয় লাগিছে। আৰু একচুৱেলি মেইন কথাটো কি হয়, নেগেটিভ মাৰ্কিং নাই তাত, প্ৰথমবাৰ হয়। আজিলৈ মই এনেকুৱা এক্সাম দিয়ে পোৱা নাই আৰু মই এক্সামটো দিবলৈ তুমি ইচ্ছাই নাছিলে, কিন্তু কি কৰোঁ, পাছত সেই জনাম আৰু। বাই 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 বাই। তই গৈ লওঁ, চাই থাকিব ভিডিঅ'লৈকে। নাইট্ৰজেনটো লগোৱা হৈ গ'ল, এতিয়া লগৰ এটা পিকআপ কৰি ডাইৰেক্ট পেট্ৰল পাম্পলৈ যাম। পেট্ৰল পাম্পলৈ গৈ ডাইৰেক্টকে ওলাই দিম আৰু পাছিঘাটলৈ। A few moments later. Finally exam dilo, diya paso result dile. Prathombar exam ta pass korisu, mane prathom exam asile mor. Aru logote mu logot ase Samir bhai. Samir, tumar exam koa? Ne tene aru. Ne pass no? Pass pass pass. Moi pass holo aru beshi mark pa nai baru. Jiyan pawo loge asile. Ha vlog ha. Ha vlog vlog me ara. Asol etia ঘৰলৈকে ওলাই দিওঁগৈ আৰু, কাৰণ ভোক লাগিছে আৰু। এতিয়া 1:30 হৈছে, এতিয়া অলপ আগতে সেইখন মেনেজাৰৰ লগত কথা পাতি আছিলোঁ আৰু স্পেচিয়েলি থেংকছ টু ফিলিপ ভাইয়া। ফিলিপ ভাইয়া মোক 5 মাৰ্কছৰ কুৱেশ্যন কৰি দিছে। থেংক ইউ থেংক ইউ থেংক ইউ। অ'কে থেংক ইউ দে। গাড়ীৰ ভিতৰত সোমোৱাৰ লগে লগে একদম কৈছে নহয় টিকা ফটা, মানে গৰম গৰম সোমাই আছে। ক'ৰ পৰা ইমান গৰম সোমালে নাজানো আৰু, আজি ইমান ৰ'দো দিয়া নাই, এয়াৰটো বাহিৰলৈ নাযায়টো সেইকাৰণে আৰু। তো এতিয়া মই আপোনালোকক জনাব বিচাৰিছোঁ কি এক্সাম দিছোঁ। প্ৰথমবাৰ জীৱনৰ মোৰ এনেকুৱা এক্সাম মই দি পাইছোঁ, যিহেতু আজি এক্সাম এটা দিছোঁ এজেণ্টৰ, পাছ কৰিলোঁ। ভবা নাছিল পাছ কৰিম বুলি, ফেইল কৰিলে ইজ্জত ইজ্জতৰ ফালুদা হৈ গ'লে হয়। সেইকাৰণে যেনে যেনে মাৰ্কটো পালোঁ আৰু, বেছি পোৱা নাই, পাছ হ'লোঁ আৰু। থেংকছ টু লিচি ভাইয়া, যোৱা কেইদিনমান অকণমান পঢ়িছিলোঁ কিন্তু পাহৰি গৈছিলোঁ, সেইকাৰণে ডাউটটো ক্লিয়াৰ কৰি দিছিলে লিচি ভাইয়াই। ফাইনেলি ক্লিয়াৰ হৈ গ'ল, আজি 22 মাৰ্ক পালোঁ আৰু হাই 19 পালে। এয়াই আৰু, আজি এক্সাম এটা দিলোঁ, পাছ কৰিলোঁ। তো তাৰে আপোনালোকক খবৰটো জনাই দিলোঁ আৰু, কাৰণ মই ইমান ভবা নাছিলোঁ 2-3 দিন পাছত ৰিজাল্ট দিব বুলি মই ভাবিছিলোঁ, কিন্তু ডাইৰেক্ট ৰিজাল্ট দিব বুলি গম পাইছিলোঁ। পানো ডাইৰেক্ট ৰিজাল্ট দিছে, ডাইৰেক্ট মানে এক্সাম খতম হ'ব গিয়া বুলি কোৱাৰ লগে লগে টেপ কৰি ডাইৰেক্ট ৰিজাল্ট ওলাই দিছে, বাছ পাছ হৈ গিয়া। থেংকছ টু বজৰং বুলি বাবা, ফাৰ্মলৈ যোৱাও হোৱা নাই 2-3 দিনমান। তো ভিডিঅ'টো বনোৱাটো বাদেই দিয়ক, মইতো ফাৰ্মলৈ যোৱা নাই 2-3 দিন, কি অৱস্থা হৈছে মই তাকে আজি মই পাছবেলা আপোনাক গৈ দেখাম আৰু চাই থাকিব আৰু। এতিয়া গৈ লওঁগৈ ঘৰত, ওলাই যাওঁ। আহি পালোঁ, চাইছে নাই পানী আনিছে, এতিয়া পানীকে অকমান খাই ল'ম, বহুত বেছিকে পিয়া লাগিছে। থেংক ইউ থেংক ইউ। আমাৰ তেনেকুৱা এক্সাম মই দিয়ে পোৱা নাই আজিলৈকে, জব ইণ্টাৰভিউটো জিন্দগী দি পোৱা নাই আৰু এক্সাম এপ্লাই কৰিয়ে পোৱা নাই। মই এপ্লাই কৰি নাপালোঁ লাইফত, প্ৰথমবাৰ মোৰ লাইফৰ প্ৰথম এক্সাম হয় এইটো। আৰু ভাবিছিলোঁ অকণমান মোবাইল চাইল ল'ব দিব নেকি, বোলে ক'ত মোবাইল চুবই দিয়ে, হিলিবই দিয়া নাই মানে। ইয়াৰ আই এম পাছ, ফাইনেলি এল আই চিৰ এজেণ্ট বনি গ'লোঁ। 3 দিনৰ পাছত আহি পালোঁ
গাঁৱলৈকে। ধানটো পোকে খাইছে যেন লাগিছে, সেই পাৰ্টটো চাইছে না, সেই পাৰ্টটো অকণমান ৰঙা ৰঙা হৈছে, ৰঙা ৰঙা হ'লে মানে পোকে খাই হেনো, আৰু এই পাৰ্টটো অকণমান খাইছে আৰু এই পাৰ্টটো অকণমান ৰঙা ৰঙা হৈছে। চাওঁ কিবা হয়, দৰৱ মাৰিবলগীয়া হ'ব পাৰে, আৰু লগত এৰিয়া পুখুৰী এনে পটাচ মৰাৰ পাছত স্মেলটো অহা নাইগৈ, যোনটো স্মেল আহে বুলি কয়, এইটো এই চাওক না, এই চাওক পুৰা একদম চৰি আছে। এইটো কি কাৰণে বনাইছে এইকেইটা? এইটো চাং কিহৰ কাৰণে? লাহু চাং, কোমোৰা, লাও আৰু কোমোৰা ন, লাওৰ পুলি, এয়া লাওৰ পুলি, সেই তাত কোমোৰা ফুল পুলি আছে ছজোপামান, তাৰপিছত এয়া লাও, তো গোটেই লাও আৰু কোমোৰাৰ কাৰণে চাং বনাই লৈছে মজাকৈ। নিজৰ বস্তু হ'লে মানে চব বস্তু ভাল, আৰু অকল লাও কোমোৰা বুলিয়ে নহয়, আৰু বহুত কিছুমান চব্জি খেতিও কৰিম, তাতে আমি এবছৰত এমাহ দুমাহ কিনিব পালেও, আঠমাহ বা নমাহ কিনিব নেপালেও মানে আমাৰ বহুত টকা বাচিব আৰু বহুত হেল্থটো মেইনটেইন হৈ থাকিব। তো সেইকাৰণে মামা ক'লোঁ আৰু কৰক বুলি, অকল মোৰ পৰিয়াল বুলিয়ে নহয়, মামাৰ পৰিয়াল আছে আৰু বৰ্তাৰ পৰিয়াল আছে, তিনিটা ফেমিলি ধুনীয়াকৈ মানে খাব পৰাকৈ আৰু। মই হৈছে 327, আৰু আধা ঘণ্টা পাছত মাছৰ দানা দি দিব, তাৰপিছত আপোনাৰ কিমান ডাঙৰ হৈছে মাছকেইটা আপোনাৰ দেখোন বাৰু, চাই থাকিব। এয়া চাওক মাছৰ পোনা নহ'লগৈ আৰু অকণমান ডাঙৰ হৈছে, মোৰ ভুলটো আপোনালোকে ক'লোৱে কি মোৰ কি ভুল হৈছিলে। তো নেক্সট ডেলৈকে যেনে তেনে একোৱাই আধা কেজিমান হৈ গ'লেই মানে মোৰ কাৰণে বহুত বুলি ভাবি আছোঁ আৰু, এই কাৰণে এতিয়াও মোৰ পুঁজি হয়, মোৰ পুঁজি যিমান আছে মই ইয়াতে ইনভেষ্ট কৰিছোঁ, মোৰ গাহৰি বেচিছোঁ যদিও মানে গোটেই ইনভেষ্টমেণ্ট মোৰ ইয়াতে সোমাইছে, মোৰ টকা এনে এক্সট্ৰা বুলি মই ইয়ালৈকে নাই বুলি ক'লেও মোৰ ভুল নহ'ব, কাৰণ পুঁজি বনাব লাগে জীৱনত, পুঁজি যদি নাথাকে তেন্তে আপুনি জীৱনটো কেনেকৈ কৰিব, হয় নাই? সেইকাৰণে লাগি আছোঁ, এবছৰটো অকণমান লছত যাম মই খাটাং জানো, কিন্তু নেক্সট ইয়াৰ পৰা অকণমান সাৱধানে কৰিব লাগিব। ইমানে আৰু ভিডিঅ', বাই বাই এণ্ড টেক কেয়াৰ।